भय झुकेगा नहीं। মই এটা ভিডিও লৈ আৰু আপোনালোকে চাইছে মোৰ ইউটিউব চেনেল আদিত্য বিহালী। চ' আজি হৈছে হোলি আৰু সকলোকে মোৰ ফালৰ পৰা হোলি আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু এতিয়া অলপ ওলাই যাওঁ বুলি ভাবিছোঁ আৰু মোৰ মুখত দেখিছে ৰং হৈ আছে আৰু আপোনালোকক দেখাই যাম, বেছি দূৰ নাযাওঁ, ঘৰৰ ওচৰতে যাম। চ' ভিডিঅ'টো চাই থাকক। হোলি ব্ৰো কেনেকুৱা? চ' এতিয়া আমি অলপ ওলাই যাওঁ আৰু ভিডিঅ'টো আপোনালোকে এনেকৈ চাই থাকক। মোৰ মুখত ইমান হলি নাই বাৰু, তেওঁলোকৰ পূৰা হলি আছে, কিন্তু লগৰবিলাক ৰখি আছে আৰু ভিডিঅ'টো আপোনালোকে শিকলৈকে চাই থাকিব। চাই থাকিবনে? হেপী হলি, হেপী হলি। আকৌ মজা লাগিছে, একদম মজা। চ' গাইজ দেখিব পাইছে মোৰ অৱস্থা বেয়া হৈ গৈছে, জাষ্ট ওলাই আহিছিলো আৰু দূৰ যাবলৈ আছে। আৰু ভিডিঅ'টো আপোনালোকে এণ্ডলৈকে চাই থাকক। এইখিনি হৈছে আমাৰ গোটেইখিনি লগৰ, চবকে মোৰ ফালৰ পৰা হেপী হলি।
Guys, I'm here. I'm here. So, no dilem. Holi khela hol. Holi khela. I'm here. Guard bola. Here, so no dil. Aro, akon. Logo kitan kora. Kitan kora. Here, so I'm here. So, logo kore. Holi khela. Here, so. Bhor holi khela hol. Aro, thakho holi kitte. Here, no dil. Bolu ek baar. Aho bolu. Kiko bolu na. Ekdam. I'm going to go to the next one. Water. I mean, so hard of his ambush. So hard of his ambush. Sapoy mazhar kumre pani chala diye sosso bhado bhi jan pocket khale jame bolo khale mujibo mai অসম বাখিলৈ মই মৰম জাছিলু অসমৰ সন্তান হৈ ৰচনা ৰছিলু মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলু অসমীয়া আমি সৌজয়ায়ে